দিন আসাম ইউটিউব চেনেল আৰু মোৰ সৰু কৰ্মশালালৈ আপোনাক স্বাগতম জনাইছোঁ আৰু লগতে এই ভিডিঅ'টোলৈও আপোনাক স্বাগতম জনাইছোঁ। তো আজি আমি ছেফটিৰ কথা পাতিম, আজি ড্ৰিল মেচিনৰ ছেফটিৰ কথা পাতিম, ঠিক আছে? ইয়াৰ ছেফটিৰ প্ৰিকুৱেশ্যনৰ কথা আমি পাতিম আৰু যদি আপুনি সঁচাকৈ ইয়াৰ ছেফটিৰ প্ৰিকুৱেশ্যনৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে এই ভিডিঅ'টো আপোনাৰ কাৰণে। ভিডিঅ'টো সম্পূৰ্ণ চাব, কাৰণ আধা জ্ঞান লৈ পেলাই আপোনাৰ বিপদ আহিব পাৰে, ঠিক আছে? তো ভিডিঅ'টো আৰম্ভ কৰিম মেচিনটো কিনাৰ পৰা। যেতিয়া আপুনি মেচিন এটা কিনি আনিব তেতিয়া তাত আমি এটা বস্তু পাওঁ যাক কোৱা হয় ইউজাৰ মেনুৱেল, সেইখন হৈছে এইখন। তো প্ৰথম ছেফটি প্ৰিকশ্যনটো হ'ল কি, যেতিয়া আপুনি এটা মেচিন কিনি আনিব সেই মেচিনটোৰ বিষয়ে আপুনি ভালকৈ জানি লোৱাটো বহুত জৰুৰী, বিশেষকৈ পাৱাৰ টুলছ, ঠিক আছে? তো ইয়াৰ চৰিত্ৰখিনি বা ইয়াৰ কেপাচিটিখিনি আপুনি জানি ল'ব, আৰু তাতো ছেফটিৰ কিছুমান ৰুল দিয়া থাকে আৰু মই আপোনালোকক ছেফটিৰ ৰুলকে আজি জনাম। এতিয়া প্ৰথম আমি ছেফটিৰ ৰুলটো পালোঁ যে আমি মেচিনৰ বিষয়ে ভালকৈ জানিব লাগিব আৰু তাৰ কাৰণে আপুনি ইউজাৰ মেনুৱেলখন পঢ়িব পাৰে। 2 নম্বৰতে, যেতিয়া আপুনি মেচিনটো অপাৰেট কৰিব তেতিয়া আপুনি কি কৰিব, আপুনি ছেফটি গাগলছ পিন্ধিব। ছেফটি গাগলছ মই আপোনাক দেখাই আছোঁ, তো এইটো হৈছে ৱেল্ডিঙৰ ছেফটি গাগলছ আৰু এইটো হৈছে এইখন, আৰু ময়ো পিন্ধি আছোঁ, আপুনি আৰম্ভণিত দেখিছে। ছেফটি গাগলছ পিন্ধাটো খুবেই জৰুৰী। 3 নম্বৰত, আপুনি কেতিয়াও লুজ কাপোৰ নিপিন্ধিব, মানে ঢিলা কাপোৰ নিপিন্ধিব। যদি আপুনি ঢিলা কাপোৰ পিন্ধে আপোনাৰ কাপোৰ ইয়াত ফচি যাব পাৰে, বা আপোনাৰ কাপোৰ যদি ফচি যায় আপোনাৰ হাতটো মেচিনে টানি লৈ যাব, বা আপোনাৰ হাতৰ ক্ষতি হ'ব পাৰে, নাইবা আপুনি কাম কৰি থাকোঁতে আপোনাৰ কাপোৰ ক'ৰবাত আটকি যাব পাৰে বা টান লাগি ধৰিব পাৰে, বহুত ডাঙৰ সমস্যাত আপুনি পৰিব পাৰে, ঠিক আছে? একদম লুজ কাপোৰ কেতিয়াও নিপিন্ধিব আৰু একদম টাইটো নিপিন্ধিব, আপোনাৰ কমফৰ্টেবল কাপোৰহে পিন্ধিব যাতে আপুনি কমফৰ্টেবলি কাম কৰিব পাৰে। ওপৰতে আপুনি যোনখিনি এৰিয়াত কাম কৰিব সেইখিনি ক্লিন ৰাখিব, দেখিছেনে? একদম ক্লিন, পকা ঘৰ হওক বা কেঁচা ঘৰ হওক, কিন্তু আপুনি ক্লিন ৰখাটো বহুত জৰুৰী। বিশেষকৈ আপুনি অইল বা গ্ৰীছ পৰি থকা জেগাতো কাম নকৰিব। মই কৈ আছোঁ কেলৈ, কেতিয়াবা কি হয়, এই মটৰটো আপুনি দেখিছে ইয়াত কেতিয়াবা স্পাৰ্কৰ সৃষ্টি হ'ব পাৰে, কাৰণ ইলেক্ট্ৰিক বস্তু, কেতিয়াবা স্পাৰ্কৰ সৃষ্টি হ'ব পাৰে। ইন্ধন বা গেছ জাতীয় বস্তু যদি থাকে কেনেবাকৈ যদি স্পাৰ্ক হয় আৰু তাত যদি অলপো ভাপ লাগে তেতিয়াহ'লে জুই লাগি যাব পাৰে। তো সেইকাৰণে একদম সাৱধান, আৰু চাফা চুফা জেগা হ'লে আৰু এটা ভাল হয় কি, আপুনি কাম কৰা পৰিৱেশ এটা ভাল পাব আৰু আপোনাৰ কামত মন বহিব। 5 নম্বৰতে কি হয়, কেতিয়াবা আমি কি কৰোঁ, এইবিলাক এছেম্বল নকৰাকৈ আমি মেচিন অপাৰেট কৰিবলৈ লওঁ, মানে সম্পূৰ্ণ মেচিনটো ফিটিং যদি নাথাকে তেতিয়াহ'লে আপুনি কেতিয়াও মেচিন চলাব নাযাব, বা আধা এছেম্বল কৰি পেলাই আপুনি কেতিয়াও মেচিন চলাব নাযাব। আপুনি ভাবিব পাৰে এক্সপাৰ্ট আপুনি, কিন্তু হ'বও পাৰে আপুনি এক্সপাৰ্ট কিন্তু দুৰ্ঘটনা কেতিয়াও কৈ পেলাই নাহে, ঠিক আছে? সেইটো আপুনি সাৱধান হোৱাটো বহুত জৰুৰী। আৰু 6 নম্বৰতে এটা মনত ৰাখিব, যেতিয়া আপুনি মেচিনটো চলাব এইখন দেখিছে নহয়, এই গাৰ্ডখন এইখন যাতে বন্ধ থাকে, বা যদি খোলাও থাকে আপুনি সাৱধান হ'ব, ইয়াৰ প্ৰতি অলপ এৱাৰনেছটো যাতে থাকে, কাৰণ যদি আপোনাৰ হাত চাত তাত লাগি যায় পুলি চুলি তেতিয়াহ'লে আপোনাৰ হাতত আপুনি কষ্ট পাব পাৰে, বা বেল্টৰ মাজত আপোনাৰ হাত ফচি গ'লে আপুনি বহুত দুখ পাব। আৰু আপোনাৰ যোনটো চাক, এই চাকটো শ্বাফ্টৰ লগত ভালকৈ কানেক্ট হৈ আছে নাই সেইটো আপুনি এনচিয়'ৰ কৰি ল'ব, সেইটো বহুত জৰুৰী। তাৰপিছত 7 নম্বৰত আহিব কি, আপুনি যেতিয়া ইয়াত ড্ৰিল বিট লগাব মেচিনত, যেতিয়া আপুনি ড্ৰিল বিট লগাব এটাত চাক কি পায়, চাক কি থাকে, সেই কিটো যাতে ইয়াত লাগি নাথাকে, কিটো লগাই পেলাই যাতে আপুনি মেচিনটো অন কৰি নিদিয়ে। তেতিয়া যদি আপুনি যদি তেনেকুৱা কৰে কিটো আপোনাৰ উফৰি আহি আপোনাৰ গাত পৰিব পাৰে, বা বেলেগত পৰি পেলাই বিভিন্ন ধৰণৰ বস্তু সি ক্ষতি কৰিব পাৰে। আৰু 8 নম্বৰতে হ'ব কি, আপুনি যেনেকৈ মেচিনটো চলোৱাৰ আগত চাকিটো আঁতৰাই লৈ আহিব, ঠিক তেনেকৈ মেচিনটো চলি থাকোঁতে তাত চাক কি লগাই পেলাই খুলিবলৈ চেষ্টা নকৰিব। তো তেনেকুৱা ধৰণৰ যোগাৰু আইডিয়া আপোনাৰ যাতে মনলৈ কেতিয়াও নাহে। 9 নম্বৰতে আপুনি কি ক'ব, যেতিয়া ইয়াত ড্ৰিল বিট লগাব, ইয়াত যেতিয়া ড্ৰিল বিট লগাব তেতিয়া আপুনি চাক কিটো দি ভালকৈ টাইট কৰিব, আৰু এই 3টা জ দেখিছে, এই 3টা জ যাতে বিটটো চাৰিওফালে বা 3ওফালে থাকে, তো যিহেতু 3টা আছে তো 3ওফালে যাতে জকেইটাই বিটটো হোল্ড কৰি ৰাখে, আৰু ভালকৈ টাইট কৰি ল'ব আপুনি, আধা ঢিলাকৈ টাইট নকৰিব নহ'লে দিগদাৰ হ'ব। তাৰপিছত
দশ নম্বৰতে আহিব কি, আপুনি যোনটো মেটেলৰ ওপৰত ড্ৰিল কৰিব তাৰ ওপৰত নলেজ, যোনটো বিটৰ দ্বাৰা আপুনি ড্ৰিল কৰিব তাৰ ওপৰত নলেজ, আৰু সেই মেটেলটো বা সেই চাইজৰ বিটটোত কিমান আৰ পি এম লাগিব, কিমান পাৱাৰ লাগিব, সেইবিলাক আপুনি জনাটো খুব দৰকাৰ, যাতে মেচিনটোৱেও প্ৰপাৰলি কাম কৰে আৰু যাতে এক্সিডেণ্ট হোৱাৰ চান্স নাথাকে, ঠিক আছে? আৰু তাৰ লগতে আপোনাৰ আপুনি ফিট কিমান দিব, কিমান হেঁচা দিব, সেইবিলাকৰ আপোনাৰ আইডিয়া থাকিব লাগিব। আৰু নম্বৰতে আপুনি কি ক'ব, মই যেনেকৈ কৈছিলোঁ বেল্ট গাৰ্ডডাল বন্ধ কৰি ৰাখিব, বা বেল্টৰ এডাল যোনডাল গাৰ্ড সেইডাল পেলাই ৰাখিব, তো সেইটো কাম আপুনি কৰি ল'ব। তাৰপিছত যোনবিলাক এছেচৰিজ ৰেকমেণ্ড কৰিছে কোম্পেনীয়ে আপোনাৰ মেচিনটোৰ লগত ইউজ কৰিবলৈ, তো সেইবিলাকহে যাতে আপুনি ইউজ কৰে। 13 নম্বৰত আপুনি কি কৰিব, যেতিয়া আপুনি ড্ৰিল বিট খুলিব তেতিয়া আপুনি চলি থকা মেচিনতটো নুখুলিবই, আৰু দ্বিতীয়তে যেতিয়া আপুনি বিট খুলিব তেতিয়া এইটো মেইন পাৱাৰ চুইচটো অফ থাকিব লাগিব, আৰু য'ত আপোনাৰ পাৱাৰ কৰ্ডডাল লাগি থাকিব বৰ্ডত সেইটো চুইচো যাতে অফ থাকে, ঠিক আছে? তো সেইটো আপুনি চাই ল'ব। আৰু যদি মেচিনটো ভিজি থাকে, 14 নম্বৰত মই ছেফটিৰ কথা কৈছোঁ, যদি মেচিনটো ভিজি থাকে বা আপুনি য'ত পাৱাৰৰ কানেকশ্যন কৰিব সেই বৰ্ডবিলাক যদি ভিজি থাকে তেতিয়াহ'লে আপুনি মেচিনটো কানেকশ্যন কেতিয়াও নকৰিব বা মেচিনটো ব্যৱহাৰ নকৰিব। প্ৰথমে সেইখিনি মুচি ল'ব, শুকুৱাই ল'ব, তাৰপিছতহে আপুনি তাত কাম কৰিব। 15 নম্বৰত ছেফটি প্ৰিকশ্যনটো আহিব আপোনাৰ অভাৰলোড কেতিয়াও নিদিব, তো ইয়াৰ যিমানখিনি কৰ্মক্ষমতা সেইখিনিহে যাতে আপুনি লোড দিয়ে, ঠিক আছে? মই বহুত এক্সপ্লেইন কৰি কৰি নকওঁ কাৰণ ভিডিঅ'টো এতিয়াও বহুত লম্বা হৈছে। যদি আপোনালোকে জানিব বিচাৰে কমেণ্ট বক্সত কমেণ্ট কৰিব, মই একদম এক্সপ্লেইন কৰি কৰি 1.5 ঘণ্টা 2 ঘণ্টা ভিডিঅ' আপোনালোকক বনাই দি দিম, ঠিক আছে? তো মেচিনটো আপুনি মেইনটেইন ভালকৈ ৰাখি কৰিব, চাফ চিকুণ কৰিব, য'ত য'ত অইল দিব লাগে তাত অইল দিব, য'ত অইল দিব নালাগে তাত অইল নিদিব। তো আপোনালোকে মেচিনটোৰ মেইনটেনেঞ্চ কৰিব তেতিয়া মেচিনটো দিন যাব। আৰু অকল মেচিনটোৱে নহয়, 16 নম্বৰ ছেফটিটো হ'ল কি, আপুনি তাৰ লগত থকা টুলছবিলাকো মেইনটেইন কৰিব। তো টুলছ কেনেকৈ মেইনটেইন কৰে তাৰ ওপৰত মই এক্সট্ৰা ভিডিঅ' আনিম, তো আজি মই কৈ নিদিওঁ। 17 নম্বৰত হ'ল কি, আপুনি কেতিয়াও ড্ৰিলৰ চাকত টুল লগাই নাৰাখিব, মানে যোনটো ড্ৰিল বিট বা হোল চ যি লগাই আপুনি সেইটো লগাই নাৰাখিব, আৰু সেইটো লগাই পেলাই মেচিনটো অন কৰি সেইটোতো আৰু বেয়া কাম তেনেকুৱা কেতিয়াও নকৰিব। আৰু যেতিয়া আপুনি ড্ৰিল কৰিব, এইটো একদম আজিৰ শেষৰ ছেফটি, আৰু ছেফটি আছে প্ৰায় মই 18-20টা কৈ দিলোঁ, তো আজিৰ শেষৰ যোনটো ছেফটি, আপুনি যেতিয়া ড্ৰিল বিটটো ইয়াত লগাব, ইয়াত ড্ৰিল বিট লাগিব আৰু ইয়াত টেবুলত এটা হোল আছে, তো ড্ৰিল বিটটো যাতে এই হোলটোৰ মাজত থাকে, ঠিক আছে? এই ছাইডত যাতে নাথাকে, যদি ছাইডত থাকে কি হ'ব, কেতিয়াবা আপুনি ড্ৰিল কৰিলে আপোনাৰ টেবুলখন নষ্ট হৈ যাব, মানে বিটটোৱে টেবুলখন ফুটাই দিব, ঠিক আছে? তো আজিৰ ভিডিঅ'টো ইমানেই। আপুনি যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব।